প্ৰাক-প্ৰাথমিক ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞান এই ভিডিঅ'টোত লৈ আহিছোঁ। ব'লাচোন আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। অসমৰ অৱস্থিতি, অসম উত্তৰ পূব কোণত অৱস্থিত, ভৌগোলিক অৱস্থান প্ৰায় 24-28 ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু প্ৰায় 90-97 ডিগ্ৰী পূব দ্ৰাঘিমাংশত অসম অৱস্থিত। অসমৰ মাটিৰ কালি প্ৰায় 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ প্ৰাকৃতিক বিভাগকেইটা হৈছে ব্ৰহ্মপুত্ৰ উপত্যকা, বৰাক উপত্যকা আৰু কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ পাহাৰীয়া অঞ্চল। অসমৰ চাৰিসীমা উত্তৰে আছে ভূটান আৰু অৰুণাচল ৰাজ্য, দক্ষিণে আছে মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰা ৰাজ্য, পূবে আছে অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰ, আৰু পশ্চিমে আছে পশ্চিমবংগ আৰু বাংলাদেশ। অসমৰ জনবসতিৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰত 340 জন। অসমৰ পুৰুষ মহিলাৰ অনুপাত প্ৰতি 1000 পুৰুষত মহিলাৰ সংখ্যা 154 জন। অসমৰ শিক্ষিত হাৰ 73.18%। ব্ৰহ্মপুত্ৰ উপত্যকাৰ মুঠ মাটিকালিৰ প্ৰায় 56,000 বৰ্গ কিলোমিটাৰ। বৰাক উপত্যকাৰ মুঠ মাটিকালিৰ প্ৰায় 6,962 বৰ্গ কিলোমিটাৰ। কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ পাহাৰীয়া অঞ্চলৰ মুঠ মাটিকালি প্ৰায় 15,322 বৰ্গ কিলোমিটাৰ। মাজুলীৰ বৰ্তমান মুঠ মাটিকালি প্ৰায় 800 বৰ্গ কিলোমিটাৰ। অসমৰ দক্ষিণ সীমাৰে পাৰ হৈ যোৱা অক্ষৰেখাডালৰ নাম কৰ্কট কাণ্ট্ৰি ৰেখা। অসমৰ প্ৰধান নদী দুখন হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক। ব্ৰহ্মপুত্ৰ দলঙৰ ওপৰত থকা দলংকেইখন হৈছে শৰাইঘাট দলং, কলীয়াভোমোৰা দলং, নৰনাৰায়ণ সেতু আৰু বগীবিল দলং, ভূপেন হাজৰিকা সেতু। ব্ৰহ্মপুত্ৰৰ প্ৰধান নদীদ্বীপ দুটা হ'ল মাজুলী আৰু উমানন্দ। মাজুলী হৈছে বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ আৰু উমানন্দ হৈছে বিশ্বৰ আটাইতকৈ সৰু নদীদ্বীপ। অসমৰ জলবায়ু 4টা প্ৰধান ভাগত ভাগ কৰা হয়। শীত হৈছে নৱেম্বৰ, ডিচেম্বৰ আৰু জানুৱাৰী মাহত। প্ৰাক মৌচুমী হৈছে ফেব্ৰুৱাৰী, মাৰ্চ আৰু এপ্ৰিল। মৌচুমী হৈছে মে', জুন আৰু জুলাই, আৰু উত্তৰ মৌচুমী হৈছে আগষ্ট, ছেপ্টেম্বৰ আৰু অক্টোবৰ। ধন্যবাদ মোৰ ভিডিঅ'টো চোৱাৰ বাবে। যদিহে ইয়াত কিবা ভুল হৈছে তেনেহ'লে কমেণ্ট বক্সত মোক জনাই দিব। থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ বাবে।